ৰাতিপুৱাৰ সময় আছিলে ইমান বেছি কুঁৱলী পৰি আছিল আৰু সেইকেইদিন মানে বহুত বেছি ঠাণ্ডা পৰি আছিলে যেতিয়া আমি প্ৰথম প্ৰথম পাঠশালাত গৈছিলোঁ আচলতে আমি পাঠশালাত যোৱাৰ কাৰণটো আছিলে এখন নতুন ৱেব ছিৰিজ আহিবলগীয়া আৰু সেই ৱেব ছিৰিজখনৰ শ্বুটিং হৈ গ'ল আৰু ডাইৰেকশ্যন কৰিছিলে প্ৰণৱ ভৰালীয়ে আমি যিখন গাঁৱত আছিলোঁ সেই গাঁওখনৰ নাম হৈছে কাৱৈমাৰী আৰু য'ত শ্বুটিং হৈ আছিলে এয়া চাওকচোন মানুহ বহুত মানুহ আহিছিলে শ্বুটিং চাবলৈ আৰু ৱেব ছিৰিজখনত আপোনালোকে দেখিবলৈ পাব বহুতো চিনাকি মুখ এয়া হৈছে স্নিগ্ধ বা মই মেকআপ কৰি থকা থাকোঁতেই ভিডিঅ' কৰিছিলোঁ সৰু সৰু তাৰপিছত আমি ধুনীয়া ধুনীয়া ল'কেশ্যনত শ্বুটিং কৰিবলৈ গৈছিলোঁ এয়া চাওকচোন সৰিয়হৰ মাজত বহুত ধুনীয়াকৈ শ্বুটিং হৈ গ'ল সেইদিনা ভাল লাগিলে তাৰপিছত আমি আহিলোঁ বেলেগ এটা লোকেশ্যনত আৰু এয়া বৈভৱী আৰু মই আচলতে বনাই আছিলোঁ এখন প'ষ্টাৰ আৰ্ট কৰি ভাল পাওঁ যে সেইটো কাৰণে তাৰপিছতে আৰু এয়া ৰাগিনী ৰাগিনীও আছে আৰু আৰু ধুনীয়া এখন গাঁও আছিলে এই গাঁওখনৰ নামটো মই পাহৰি গ'লোঁ আৰু এই গাঁওখনতো আৰু এখন চিনাকি মুখ দেখিবলৈ পাব এয়া খাউনীৰ ভিডিঅ' চাই নাই আপোনালোকে এই ভিডিঅ'টোত খাই যে সেই বৰ্মাগৰাকী তেওঁ আছে আৰু লগতে ইয়াতে ধুনীয়াকৈ চুডিডিঅ' হৈ গ'ল আৰু আৰু এখন চিনাকি মুখ দেখিবলৈ পাইছে পিছফালে যে আছে মোৰ পিছফালে এয়া হৈছে জিনটো কাশ্যপ আৰু বহুত ধুনীয়া এখন ৱেব ছিৰিজ আহি আছে আৰু সৰু সৰুকৈ কিছুমান ভিডিঅ' বনাইছিলোঁ আপলোড দি থাকিম যদি মোৰ ইয়াত ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তেন্তে প্লিজ লাইক কৰি দিব লগ পাম নেক্সট ভিডিঅ'ত বাবাই